হেল্ল' এভ্ৰিৱান মই প্ৰেমিকগৈ মোৰ অন্য ভিডিঅ'তে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দুহেজাৰ পঁচিছ বৰ্ষত সোফা বৃত্তি পৰীক্ষাত লগতে যিকোনো বৃত্তি পৰীক্ষাত অহাৰ সম্ভাৱনা থকা অসমৰ জনগোষ্ঠীৰ ওপৰত কেইটামান প্ৰশ্ন উত্তৰ তেন্তে পলক দে নগৰীৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আলিয়াই লেগাং উৎসৱত কৰা নৃত্যক কি বোলা হয় ইয়াৰ শুদ্ধ অত্তৰটো হৈছে চি গুমৰাগ পাকচ মিচিংসকলক আগতে কি বুলি কোৱা হৈছিল ইয়াৰ শুদ্ধ অত্তৰটো হৈছে এক মিৰে মিচিংসকলৰ গ্ৰাম্য আদালতৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ কো বেং মিচিংসকলৰ জাতীয় উৎসৱ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি আলিয়াই লিগাং বাথৌ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ বড়োসকলৰ ঈশ্বৰ বড়োসকলৰ প্ৰধান উৎসৱ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ বৈশাগু ৰাভাসকলৰ প্ৰধান উৎসৱ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ বাই গো ডিমাছা কছাৰীসকল কেইটা বংশত বিভক্ত উত্তৰটো হৈছে চি ফুটা ডিমাচাসকলৰ পৰম দেৱতা কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি মাছাই সোণোৱাল কছাৰীসকলৰ সাংস্কৃতিক সম্পদ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি হাইডাংগীত কাৰ্বিসকলৰ পৰম আৰাধ্য দেৱতা কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি আৰ নাম কাঠে তিৱাসকলৰ আন এটা নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ লালুং তিৱাসকলৰ আদি বাসস্থান কত আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি তিব্বত কাৰ্বিসকলৰ প্ৰধান জাতীয় উৎসৱ কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি ৰংখেৰ দেউৰীসকলে কত পূজা কৰে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি থান বা অসমত কিমান জাতিৰ মানুহ আছে এ ফি ফাইভ পাৰ্চেণ্ট অসমীয়া মানুহে কাৰ্বিসকলক কি বোলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মিচাৱা কোন জনগোষ্ঠীৰ উৰ হৈছে চি তিৱা ইংটি কোন জনগোষ্ঠীৰ ফাৰ শুদ্ধ উত্তৰটো হৈছে চি কাৰ্বি দেউৰীসকল কোন ধৰ্মৰ মানুহ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ হিন্দু তামোল পাণৰ ব্যৱহাৰ তলৰ কোনটো সংস্কৃতিৰ পৰা আহিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি অষ্ট্ৰিকসকলৰ চুমাংকান নৃত্য কোনটো জনগোষ্ঠীয় সমাজত প্ৰচলিত ধৰ্মীয় উৎসৱৰ নৃত্য ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ কাৰ্বি হাইডাং গীত কোনটো জনগোষ্ঠীৰ উল্লেখযোগ্য গীত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি সোণোৱাল খেৰাই পূজা কোনটো জনগোষ্ঠীৰ উৎসৱ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি বড়ো আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব ধন্যবাদ